পোনপ্ৰথমে আপোনালোকক নমস্কাৰ জনালোঁ। মোৰ অন্য এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম। আজি মই বনাবলৈ লৈছোঁ বগৰীৰ জ্বলা মিঠা আচাৰ। এই আচাৰ বনাবলৈ লাগিব এয়া 250 গ্ৰাম মান গুড়। গুড়খিনি মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এয়া মই 5টা পকা জলকীয়া দিম। আপোনালোকেও পৰিমাণ অনুযায়ী দিব জলকীয়াটো। এয়া বগৰী শুকাই থৈছিলোঁ মই আগতে। এতিয়া মই গেছত চচপেন বহাই দিলোঁ আৰু তাত 1 কাপ পানী দিলোঁ। আৰু গুড়খিনি আৰু জলকীয়াখিনি এনেকৈ বহাই দিলোঁ। এইখিনি এনেকৈ লাৰি থাকিব লাগিব 5 মিনিটৰ কাৰণে। তাত মই পৰিমাণ অনুযায়ী নিমখ দিলোঁ। এয়া ৰেড চিলি দিলোঁ অকণমান কালাৰৰ বাবে। আৰু বগৰীকেইটা এনেকৈ বহাই দিলোঁ। বগৰীকেইটা আপোনালোকে ভালকৈ শুকাব, তেতিয়া নষ্ট নহয়। এনেকৈ মই 10 মিনিটমান বগৰীকেইটা লাৰি থাকিলোঁ। আৰু এয়া আধা চামুচ জিৰা গুড়ি দি দিলোঁ। এয়া লাৰি থাকিলোঁ মই। আপোনালোকে এনেকৈ কৰি চাবচোন, অন্য এটা সোৱাদ পাব। এয়া এতিয়া হ'বৰ হ'লেই আচাৰখিনি। এয়া মই নমালোঁ এটা বাটিত। এয়া কি সুন্দৰ হৈছে চাওকচোন। দেখাত যিমানেই সুন্দৰ, খাবলৈ সিমানেই ভাল। আপোনালোকেও ট্ৰাই কৰিবচোন। এয়া ঠাণ্ডা হোৱাত মই এটা জাৰত ভৰাই থলোঁ। ভিডিঅ'টো কেনেকুৱা পালে জনাব। লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমান।